তাইৰ গাত প্ৰেমৰ উজান লাগিলে মানুহৰ গাত যদি প্ৰেমৰ উজান লাগে নহয় এই নাতিনী নাতিনী ফাটনী এইবোৰ মৰম থকা মানুহেই নহয় অন্ত থকা সেই তাইৰ মাতৃয়ে নহয় তেওঁ হোৱাটছআপ মেছেজখিনি মই যেতিয়া দেখিলো মোৰ মাথা যে তাৰ ছিগি গৈছেগৈ মেছেজ দিছিলে বেলেগ মতা মানুহ বেলেগ এটো কান্দে চকু পানীটোকে মোৰ মাইকী মানুহ গ'ল কিবা এটকা কান্দিবলৈ যে এই কাণ্ডটো যে কৰিব মই সপোনত ভবা নাছিলো এগৰাকী মাইকী মানুহ আপোনাৰ কাৰোবাৰ যদি চাপৰ্ট নহয় ছমাহৰ দিন এই শনীটোপা কেতিয়া মুক্তি পাওঁ শনীটোপা মই মুক্তি কেতিয়া পাওঁ মানে আপোনাৰ পত্নীৰ আগতে স্বভাৱটো কেনেকুৱা আছিল নমস্কাৰ মই হিমাশ্ৰী শইকীয়া আজি আমাৰ ষ্টুডিঅ'ত আছে অনুপ দাস তেখেতৰ মানে বহুত জীৱনত এতিয়া মানে লুটি ঘটি হৈ আছে বুলিয়ে ক'ব লাগিব সাংঘাটিক লুটি ঘটি হৈ আছে কি হৈ আছে সেইখিনি কথা আমি পাতিম আৰু শুনি পেলাই মোৰ বহুত দুখ লাগিছে আৰু বহুত খংো উঠি আছে কথা মানে এনেকুৱা যে হৈ আছে আৰু ইমান বয়সত মানে গোটেইখিনি কথা ডিটেইলছত পাতিম ছ' আপোনাক ৱেলকাম জনাইছোঁ মোৰ আপোনাৰ যোৱা একৈছ তাৰিখৰ মাৰ্চৰ একৈছ তাৰিখে তিনিচুকীয়ালৈ ফুৰিবলৈ গৈছিলোঁ মোৰ ছোৱালী দুজনী পৰিবাৰ লৈ পেনি মোৰ ছোৱালী তিনিজনী ডাঙৰগৰাকী আপোনাৰ বিয়াও হ'ল নাতি এজনী ছোৱালী এজনীও আছে তিনিচুকীয়ালৈ ফুৰিবলৈ যোৱাত মানে অমৃত লছ নামৰ এখন ৰজত আশ্ৰয় লৈছিলোঁ তাৰপৰা দুপৰীয়া আকৌ আশ্ৰয় লৈ থকা অৱস্থাত দুপৰীয়া আহাৰটো আনিবলৈ যোৱাত দিনৰ প্ৰায় চাৰে দহটা বা এঘাৰটামান বজাৰ ভিতৰত মই ঘূৰি আহি চাওঁ যে মাইকী মানুহগৰাকী নাই মাইকী মানুহ নাই মানে আপোনাৰ বেগ মাইকী মানুহৰ যিটো বেগ আছিলে বেগত এক্সট্ৰাকৈ কাপোৰ ভৰাই মাইকী মানুহ লৈ গৈছিলে সেই বেগৰ বেগটো সিহঁতি নাই তেতিয়া মই ছোৱালীকেইজনীক সুধিছোঁ ছোৱালীকেইজনী বাথৰুমৰ ওচৰৰ বাথৰুমত আছিলে তাৰপৰা ছোৱালীকেইজনীক সুধিছোঁ মাক কেনেকৈ চাই আছে চাগৈ বোলে কেনেকুৱা মই কৈছোঁ বেগে সিহঁতি মানুহ ক'লৈ গ'ল মই মানে ছোৱালীকজনীক মই কৈছোঁ মানুহজনী যদি দোকানলৈ যায় বেগটোতো থৈ যাব তেওঁ স গোটেই সঁজুলিটোৱে তেখেতৰ লৈ গৈছে তেতিয়া মই ভাবিছোঁ ক'লৈ গ'ল মানুহজনী আৰু কোনো কাজিয়া পেচাল বোলা বস্তু এটা নাই কাজিয়া পেচাল কৰিছোঁ বোলে কিবা খঙত বোলে ওলাই আহিছে তেতিয়াও বেলেগ কথা তাৰপিছত আমি গোটেই তিনিচুকীয়াত আপোনাৰ বিচাৰ সোচাৰ কৰোঁ ছোৱালীকেইজনীও মানে বিচাৰ খোজা কৰিছে নিউ তিনিচুকীয়া ষ্টেচন দুটা আছেনে তিনিচুকীয়াত নিউ তিনিচুকীয়াৰ ওপৰ নাই তিনিচুকীয়া ষ্টেচনৰ ফালে গৈছোঁ বজাৰৰ ফালে গৈছোঁ কোনোবা ফালে চাই ফুৰিছোঁ আৰু মানুহ আৰু আপোনাৰ পলাই যদি যায় ছই চাই মানুহক আৰু বিচাৰি পিনি আপুনি পাব নেকি নাপায় নহয় তাৰপিছতে মই ষ্টেচনত চাইছোঁ মেলিছোঁ নাই খা খবৰ নাই তাৰপিছত আমি সন্ধিয়া ওপৰত আৰু তিনিচুকীয়াৰ পৰা আমি গুচি আহিবলৈ লৈছোঁ ৰাতি ট্ৰেইনত আৰু গুচি আহি পিনি ডাইৰেক্ট আমি গুৱাহাটী আহিছোঁ গুৱাহাটীত তেওঁ মানে বান্ধৱী আছে মানে আপোনাৰ আজৰাৰ ছাইডত সেই বান্ধৱীবিলাকৰ ওচৰতো খা খবৰ লগাইছোঁ ঘৰৰ ওচৰৰ বান্ধৱী বান্ধৱীবিলাকৰ ওচৰতো খা খবৰ লগাইছোঁ হা খা খবৰ লগাই পিনি মানে বান্ধৱীবিলাকক আপোনাৰ সংহত্ৰ কোনো বিচাৰি পেলাই কৈছে আমাৰ ওচৰলৈ বোলে অহাই নাই এনেকৈ বুলি কৈছে কোৱাৰ পিছত আৰু মই এতিয়া কি কৰিম উপায়তো নাই তাৰপিছত আকৌ মানে তোৰ এজাহাৰখনটোতো মানুহগৰাকীতো হেৰাইছে তইতো মইতো থানাততো এজাহাৰখনতো দিবই লাগিব এতিয়া ঘটনাটো এক্সিডেণ্টটো য'ত হৈছেতো সেইখন থানাতে দিবগৈ লাগিব ইয়াৰ পৰা আকৌ ছোৱালীকেইজনীক লৈ আকৌ মই আঠদিনৰ পাছত তিনিচুকীয়া সিজুকি থানালৈ গৈছোঁ সিজুকি থানাত গৈ পিনে ইন যিজন আপোনাৰ সিজুকি থানাৰ আপোনাৰ ইনচাৰ্জ হয় আই চি ছাৰ আই চি চাহ কথাখিনি এজাহখন লিখি মই কথাখিনি অৱগত কৰিছোঁ ছাৰ মোৰ এনেকুৱা ধৰণৰ ঘটনাটো হ'ল তাৰপৰা আই চি ছাৰ কৈছে ঠিক আছে আমিও বিচাৰ সোছা কৰিম আপোনাৰ পিনৰ পৰা আপুনি বিচাৰ সোছা কৰক কিবা যদি সংহূত্ৰ পায় আমাক ফোন কৰিব আমি পালেও আপোনাক আমি ফোন কৰিম সেই তেওঁলোকে সেই কথাষাৰ মোক ধুনীয়াকৈ কথাষাৰ মোক কৈছে তাৰপিছত আজি পৰ্যন্ত মানুহগৰাকী আছে ক'ত কি অৱস্থাত আছে কি পৰ্যায়ত আছে আপোনাক ফোনো কৰা নাই মোকতো ফোনেই কৰা নাই মানুহগৰাকীয়ে আৰু মানুহগৰাকীক কোনোবাই মানে দুষ্টচক্ৰই অপহৰণ কৰি পিনি বেয়া কামত নিয়োজিত কৰিছে নেকি মোৰ এইটো সন্দেহ উপজি গৈছে এগৰাকী মাইকী মানুহ আপোনাৰ কাৰোবাৰ যদি ছাপৰ্ট নহয় কাৰোবাৰ থ্ৰু যদি ছাপৰ্ট নহয় মাইকী মানুহগৰাকীক ক'ত আশ্ৰয় ল'ব আজিত ছমাহ দিনে আশ্ৰয় পোৱাটো এটা জেগা লাগিব ন কাৰোবাৰ এটা লিংক থাকিব লাগিব আজি যদি আপুনিয়ে যদি মোক কোন মাতে বোলে তই আহ তেতিয়াহে মই যাব পাৰিম নহ'লে মই ক'ত থাকিম টকা পইচা পৰা থাকিলেও বেলেগ কথা মই বোলে কিবা এটা কৰ্ম কৰি বা কিবা এটা কৰি পিনে মাইকী মানুহে যোৱা সময়ত কেইটকা নিচে মই বেগো চোৱা নাই মাইকী মানুহজনী এতিয়া অৱস্থাটোত এতিয়া ক'ত আছে কি কথা মই সেইটো সম্পূৰ্ণ জানিব পাব লাগিব যদি বেলেগৰ লগত যদি বিয়া হৈও গৈছে সেইটো মাইকী মানুহক কিন্তু বিৰাট অপৰাধ কাম কৰিছে কিয় কৰিছে এখন নতুনকৈ এতিয়া আইনো গৃহীত হৈছে যে আপোনাৰ বেলেগৰ লগত বিয়া হোৱা মাইকী মানুহে ডাইভৰ্চ দিবও নোৱাৰে এতিয়া বৰ্তমান মতাজনৰ সম্মত থাকিব লাগিব আৰু এতিয়া মইতো সম্পূৰ্ণ এতিয়া তই হাই কৰ্ট কেছ কৰিম এতিয়া মাইকীজনীৰ ওপৰতো কৰিম বয়স কিমান আছে আপোনাৰ মাইকী মানুহগৰাকীৰ বয়স আপোনাৰ নিচিনা হ'বতো তেওঁৰ গাত প্ৰেমৰ উজান লাগিলে মহিলাগৰাকীৰ গাত প্ৰেমৰ ওজন লাগে বুলি কয় যে প্ৰেম প্ৰীতি বুঢ়া বয়সত যে প্ৰেমৰ প্ৰীতি লাগিলে মাইকী মানুহজনী গাত এতিয়া মই প্ৰেমৰ প্ৰীতিটো কেনেকৈ ভাঙিব লাগে সেইটো মই ধুনীয়াকৈ ভাঙিবলৈ মই অলৰেডি ইমান দিনা মই ৰেষ্ট লৈ আছোঁ অকণমান মোৰ ভাগৰ লাগি গৈছেতো বিহুটো যাবলৈ দিছোঁ পূজাটো যাবলৈ দিছোঁ ছোৱালীকেইজনীয়ে মোক বাধা দি আছেতো আৰু লাহে লাহে কৰিবই বুলি ছোৱালীকেইজনীৰ মুখতো মইতো চাব লাগিব ন উঠিও ওচৰত ছোৱালীকেইজনী যে ওলাবলৈ লাজ কৰা হ'ল এই গাভৰু ছোৱালীকেইজনীয়ে মাকে সম্পূৰ্ণ ছোৱালীকেইজনীক অন্ধকাৰ ৰাস্তাত দলিয়াই থৈ গৈছে দলনিত পুনাৰ যেনেকৈ যে মেলি দিয়ে যে সেই তেনেকৈ মেলি দিয়ে ষ্টেচনৰ ভিখাইও দিনত খুজি মাগি পেনি সেই ৰাতি আপোনাৰ সন্তানটোক এমুঠি ভাত দিয়ে এজনী মাইকী মানুহে গংগা দাস ওৰফে গংগাত তামাং দেই তেওঁ বিয়া নোহোৱাৰ আগত আপোনাৰ তামাং আছিলে তাইতো বিয়া হোৱাৰ পিছত গংগা দাস এজনী নাৰীৰ নামত এগৰাকী কলংকিত নাৰী হয় লগত আপোনাৰ বিয়া হোৱা ত্ৰিছ পঁয়ত্ৰিছ বছৰ হ'ল তেওঁৰ ঘৰখনতো একোডালেই নাই ককায়েকে কৈছে তেওঁ নিজৰ ককায়েকে মইতো বাৰু বেয়াই বোলো মই তাই যদি ভাবিছে ৰাইজে যদি ভাবিছে মই বেয়া তেওঁ জন্মদাতা ককায়েকে নিজৰ একেগৰাকী মাকক ডাঙৰ ককায়েকে কৈছে মোৰ ভণ্টীয়ে নহয় মৰিলে মই লঘোণে নিদিওঁ বোলে এনেকুৱা এটা কথা উচ্চাৰণ কৰিছে আৰু তেওঁলোকৰ ঘৰত ইয়াত বংশ পৰিয়ালৰ মানুহ কোনো নাই অকল এতিয়া নৌবক থাকে ককায়েক নৌবক আৰু নবৌকৰ ল'ৰাটো থাকে তিতা বৰবেই বেছি তিনিআলিছত তেওঁলোকৰ ঘৰ আৰু সেইকাৰণে ককায়েক নবীকে কৈছে তই যি কৰ ইয়াক কৰি পিনে যি কৰি দেলৈ পঠিয়াই দে ইয়াক এনেকৈ বুলি ককায়েকে নিজৰ ককায়েকে কৈছে শেষা কথা আৰু এই মহিলাগৰাকীয়ে মোবাইলটো যেতিয়া থৈ গৈছিলে মই আগতে বহাটো মই ভাবিছোঁ গৈছে ক'ৰবালৈ চাগৈ যেতিয়া মোবাইলটো হৈ গ'ল মই মোবাইলটো যেতিয়া পিটিকা পিটিকি কৰিলোঁ ওৱান টু থ্ৰী ফ'ৰত তেওঁ হোৱাটছআপ মেছেজখিনি মই যেতিয়া দেখিলোঁ মোৰ মাথা যে তাৰ ছিগি গৈছেগৈ কি মেছেজ দিছিলে মেছেজত গংগা দাসক গগন শৰ্মা ওৰফে গগ পৰাগ শৰ্মা দেই তিতাবৰ গা কছাৰী গাঁৱে বাসিন্দা তেওঁ তেওঁলোকৰ দেউতাকে ছাৰ্ভিচ কৰিছিলে চেণ্ট্ৰেল চিলিক বৰ্ডত এতিয়া আমাৰ গাঁৱৰ এটা মাথাত তেওঁলোকে ঘৰ বাস কৰি পিনি ঘৰ মাটি কিনি ঘৰ বাস কৰি পিনি আছে তেওঁলোকে গগন শৰ্মাই মেছেজ দিছে মাইকী মানুহক চৈধ্য তাৰিখৰ পৰা বিছ তাৰিখ পলোৱাৰ আগমুহূৰ্তলৈকে যে অতি সোনকালে পৰিয়ালটোক ত্যাগ কৰি গুচি আহ মই আছোঁ নহয় মই তোমাৰ সংসাৰখন ধুনীয়াকৈ বনাই দিম গগন শৰ্মা ওৰফে পৰাগ শৰ্মাই কৈছে আৰু গগন শৰ্মাক মইতো তাকতো মই নেৰুৱে সি ভাবিব পাৰে ই ঠাণ্ডা হৈ গ'ল মোৰ ঘৰলৈ পুলিচ নাহে বুলি তাৰ ওপৰত মই পুলিচ কেছো অলৰেডি এতিয়া দিবলৈ দিবলৈ বুলি নহয় তাক হাই হাই কৰ্ট কেছ কৰিম মই পুলিচৰটো তদন্ত পুলিচেতো ইমান দিনে উলিয়াবই পৰা নাই মানুহ ক'ত গ'ল কি কথা কি বতা আপোনাৰ মহিলাক খবৰ ল'ব পৰা খবৰ উলিয়াবই পৰা নাই আজি পৰ্যন্ত সেইকাৰণে তুমি হাই কৰ্ট কেছ কৰি দিম নহ'লে মই ডি জি বি চাৰ ওচৰলৈ যাম এতিয়া লাষ্টত মানুহ মইতো গম পাব লাগিব ন এজন পতি মানে হাজবেণ্ড হৈ পেনি মানুহগৰাকী জীয়াই আছেনে নে মৰিলে নে পৰাগ শৰ্মাই গৈ বহিঃ ৰাজ্যত বিকিয়ে কৰিলে নে পৰাগ শৰ্মো এতিয়া ওৰফে গগন শৰ্মা তেওঁতো ঘৰতে সোমাই আছে ধুনীয়াকৈ মই তেওঁকতো সোমবাৰে সোমবাৰেতো মই ঘৰলৈ যাওঁ ঘৰৰ পৰা ওলাই যাওঁতে তেওঁ বেছিক তিনিআলি ফালে পৰাগ শৰ্মাই গৈছে বাইকত আৰু পৰাগ শৰ্মা মই যোৰহাট এছ পি অফিচত মাতিছিলোঁ তই আহি যা তোৰ গাত যদি ভুল নাই পৰাগ শৰ্মাই মোক কি কৈছে ওৰৱে গগন শৰ্মাই কৈছে বোলে মই মেছেজ দিয়াই নাই বোলে আইয়ে দেহি তই মেছেজ দিয়া নাই তোৰ মোবাইলৰ পৰা মেছেজটো নাহি তোৰ বাপেৰে সোমোৱাই দিলে মেছেজটো ইয়াত নে মই নিজে সোমোৱাই লৈ তাৰ মেছেজটো তাতো মই গালৰ পৰ্টা ফালি পেলাম

এই নাতিনী নাতিনী ফাটনী এইবোৰ মৰম থকা মানুহেই নহয় এই অন্ত থকা সেই তাইৰ মাতৃয়ে নহয় তাই যদি এখন যদি অন্তৰ থাকিলেহেঁতেন পূজা বিহুত সেই ছোৱালীকেইজনীলৈ ঘৰত থকা ছোৱালীকেইজনীলৈ মনত পৰিলেহেঁতেনো হা মনত পৰিলেহেঁতেন সেই ছোৱালীকেইজনীক আগৰ পৰা নহয় তেওঁ যেতিয়া পলাই যোৱা আগত ৰাতিপুৱাৰ পৰা মেছেজ তেওঁ মানে গংগাত আছে ওৰফে গংগাত তামাঙে পাঁচটা বজাৰ পৰা মোবাইল পিটিকেই থাকে মই কৈছোঁ বান্ধৱীৰ লগত টিকটক চিকটক কিবাকিবি চাই মোক গুৰুত্ব দি দিওঁ গুৰুত্ব দিয়া নাই যে এই কাণ্ডটো যে কৰিব মই সপোনত ভবা নাছিলোঁ আৰু মোক ইমান ঘূৰাই দিলে নহয় ইমান পৰ্যন্ত মোক ঘূৰাই দিলে তাকৰি ঘূৰাৰ আগতে মই হাৰিয়ে নাযাওঁ এই উচিত তদন্তটো কৰি দুয়োটাকে লাইফত আনি থানাত বিয়াখন পাতি দিম মই পৰা মই ৰাখিবই লাগিব কি বাপ বুলি ৰাখিব লাগিব গোটেই মিডিয়াখিনি মোৰ চাপৰ্টত আছে গুৱাহাটীত গোটেই মিডিয়াৰ লগত মোৰ আপোনাক গোটেইখিনিও বাইক দিয়া আছে গোটেই আপোনালোকৰ চেনেলৰ যুগতো মই কৈছোঁ মিডিয়াখিনি দাদাহঁতেও কৈছে যে দাদা আপোনাক আমি প্ৰতিটো খোজত সহায় কৰিম বোলে আপুনি চিন্তা নকৰিবই বোলে আপোনাক দেখিয়ে বেয়া লাগিছে বোলে সেইটো মোৰো দেখি বেয়া লাগিছে এনেকৈ কৈছে বেলেগ মতা মানুহে বেলেগেতো কান্দে চকু পানীটোকে মোৰ মাইকী মানুহ গ'ল মোক কিয় টকা কান্দিবলৈ তই উচিত বিচাৰটো গৈ তদন্তটো গৈ তাক গাড়ী দিয়ে তই যেনী যেনি ৰাস্তা তই তেনি জাগে যা গংগাত আছে ষ্টেশ্যনত শুই থাকো নাপাব আৰু এটা কথা আজিকালি এইবিলাক ট্ৰেণ্ডিঙীয়া হৈ গৈছে নেকি পৰকীয়া প্ৰেমকীয়া প্ৰেমৰ এটা উজান উঠিছে আৰু সেইকাৰণে মই চৰকাৰকো এই কথাটো আহ্বান কৰিছোঁ যে পিতৃ মাতৃয়ে যদি নিজৰ সন্তানক যদি এৰি থৈ পিনি যায় অতি সোনকালে একশ্যন কৰিব লাগে পিতৃ মাতৃৰ ওপৰত নাবালক ল'ৰা ছোৱালীক যদি এৰি থয় এখন সেইটো ওপৰতো ডাঙৰ আইন এখন বনাই দিব লাগে তেতিয়া এই বস্তুটো হাম কাটিব নহ'লে প্ৰেমৰ উজান পাতিছে সেইখন আৰু মোৰ নিচিনা বহুত মতা মানুহ হৈছে অকল মাইকী মানুহ ক্ষেত্ৰতেই নহয় মতা মানুহো হৈছে কিন্তু মতা মানুহবিলাকতো লাইফত আহিবলৈ লাজ কৰে লাজ লাজ লাগে তেখেতলোকে অন্তৰে কান্দে উপায় নাই অন্তৰে কান্দি থাকে আৰু সেনেকুৱা মানুহৰ জীৱনত শান্তি নহয় জীৱনত যে সি প্ৰতিটো খোজত সি এমুঠি ভাতৰ কাৰণে চকু পানী তোৱাই পিনি খাব লাগিব এমুঠি ভাতৰ কাৰণে

তাক মই গগনক দাসকো মুক্তি দিম আৰু পৰাগশ্ৰমৰ ওপৰ গগন শৰ্মাকো মোক কেনেকৈ মুক্তি দিব লাগে ন ধুনীয়াকৈ মুক্তিটো দি দিম সিহঁতি সপোনত ভাবিব নালাগে যে পূজা গ'ল মানুহটোৱে মোক বিচাৰি নাপায় বুলি বা আনিব নোৱাৰে বুলি সম্পূৰ্ণ ৰেডি হৈ আছে সম্পূৰ্ণ মোৰ ৰেডি হৈ আছে মই তিনিচুকীয়াত খাৰা হৈ দিলে হৈ গ'ল তিনিচুকীয়া থানালৈ গৈ মই খাৰা হৈ দিলে হৈ গ'ল তেওঁলোকক ধৰিবলৈ চব ৰেডি হৈ আছে খালী মোৰ ভাগৰ লাগিছে এই বিহু সংক্ৰান্তিত এই পুলিচৰ ঝেমেলাটোত ছোৱালীকেইজনী বিহুতো গৈছেতো তেওঁলোকক পূজা খাবলৈ দিলোঁ বিহু খাবলৈ দিলোঁ এতিয়া জেলৰ ভাত খোৱাম মই দুয়োটাকৈ খুৱাম আৰু আপোনাৰ ঠিক আছে আপোনালোকে মনত পোৱা নাই ধৰক মানি লৈছোঁ এই ছোৱালী ইমান শুনি নাই ছোৱালী কন্যা কাৰৰ কাৰ মৰম থাকেও কন্যাৰ পৰা মৰম থাকে ছোৱালীকেইজনীৰ লগত কিনাৰত শুই থাকে এই শুইছে কাৰ লগত এতিয়া পৰাগ চলৰ শুই আছে নেকি নে গগন চমালৰ শুই আছে তাৰ কালৰ পৰ্টা ফালেই দিম মই গংগা দাসক এইযোৰ মাইকিয়ে নহয় মইতো কালিতো সকাম পাতিম মই সকাম পাতিবলৈ লৈছিলোঁ অঁ প্ৰতি ওপৰত মই মেডিয়া লাইফকৈ সকাম পাতিম মই মেডিয়া লাইভকৈ তাই ফটো আৰি ডাঙৰ বেনাৰ আৰি পেনি ফটো আৰি পেনি নাৰ্জী ফুলৰ মালা দি মই ধুতি আৰু চেলেং কাপোৰ ল'ম পূজাৰী মাতিম তাৰ পিণ্ড উটাই দিম মই কমপ্লিট পিণ্ড উটাই দিম মই

ছোৱালী দুজনীয়ে গম পোৱা নাই অন্তৰত ছোৱালী দুজনীয়ে কান্দি থাকে প্ৰকাশ নকৰে মাজু ছোৱালীজনী মোৰ আগতে আগতে হাৰ্টৰ প্ৰব্লেমো আছিলে এতিয়া ভাল হ'ল যেনিবা সেই ছোৱালীজনী আকৌ যদি সেই ঝাকাটো যদি পাই যায় হে কিমান অন্তৰত কান্দিব সি আৰু ল'ৰা ছোৱালী হাউ যে ল'ৰা ছোৱালীয়ে যদি মাক বাপেকক যদি অনাদা কৰিলে যদি ল'ৰা ছোৱালী যদি মাক বাপেকক যদি হাউ দিয়ে নহয় সি প্ৰতিটো খোজত দিগদাৰ হ'ব প্ৰতিটো খোজত সি কান্দিব লাগিব আৰু সত্য সদায় জয় হ'বই পত্নীৰ কৰা হল আৰু মইতো ইনষ্টাগ্ৰামত তাইৰ যিটো ইনষ্টাগ্ৰাম আছিলে মই সম্পূৰ্ণ তাই ডিটেইলছ পঠিয়াই দিছো ফেচবুকত তাইৰ যিটো আছিলে তাইৰ কি কেনেকুৱা মাই কি কি কথা গোটেই মই ডিটেইলে পঠিয়াই দিলো মোৰতো মইতো চালচৰণটো দেখি আছো মানুহৰ ন ই অলপ চালচৰণটো বেয়া হৈছে মই কেতিয়া তাক মাজে মাজে ধমকি দিওঁ তই কাৰণ পাতিব তেতিয়া সেই কয় নাই মোৰ লগৰ ছোৱালী তেতিয়া মই পটককৈ কেছ কৰিলোঁ বস্তুটো লগৰ ছোৱালীৰ লগতো এনেকৈ কথা নাপাত লগৰ ছোৱালীৰ লগত কথা পতাৰ ঢংটো বেলেগ থাকে আৰু কাৰোবাৰ লগত বয় ফ্ৰেণ্ডৰ লগত বা কাৰোবাৰ লগত প্ৰেম প্ৰীতিৰ লগত যাৰ কথা পাতে সেইটো টাইপটো বেলেগ থাকে প্ৰতিটো ভাষটো বেলেগ বেলেগ টাইম কথা পতাৰ লক্ষণটো তেতিয়া আপুনি নধৰিলে কিয় তাক মই ধৰিছিলোঁ তাক তাক মই সন্ধিয়া এই বোলো মোৰ লগৰ ছোৱালী লগৰ ছোৱালীবিলাক ককায়েকে ফোন কৰিছিলোঁ এই কোন ক'ৰ ছোৱালী আৰু ফাঁকি কথা ফাঁকি সেনেকুৱা দিব পাৰে নহয় নিজৰ মতাটো খাওঁ ফাঁকি দিয়া মানুহজনী কেনেকুৱা মাইকী হ'ব লাগিব সেইজনী মাইকী নেকি আৰু এই মাইকীজনীৰ পৰা চেনেলৰ যোগেদি কৈছোঁ অসমৰ ৰাইজে ক'ৰবাত যদি কামতো নিজে দি থৈছে বা কিবা কাৰণত যদি ভাড়াঘৰটো যদি আশ্ৰয় লৈ পিনি আছে এই মহিলাগৰাকী আপোনালোকে অতি সোনকালে খেদক কিন্তু পুলিচৰ তদন্তটো যে একদম বিৰাট ষ্ট্ৰিক্টলি হ'ব এইটো কিন্তু আৰু মই য'তেই ৰিক'ভাৰি পাম কাৰোবাৰ ভাড়াঘৰত বা কাৰোবাৰ কৰ্ম কৰ্ম সংস্থাপনত মই তাই সেইটো এগেঞ্চত কেছ দি দিম আৰু মোক কেচটো ল'বই ইমান নিজৰ কথাটো কৈ আছোঁ ন আৰু মাইকী মানুহ এজনী যেতিয়া আশ্ৰয় দিছে বা কামতো নিজেদি কৰি থৈছে মতা মানুহটো আছেনে নাই হাজবেণ্ডটো আছেনে নাই থানা পুলিচ ভেভিচন নোহোৱাকৈ মাইকীজনীক কোনে আশ্ৰয় দিছে আজিকালিতো প্ৰতিটো খোট লাগে ন এজনী বিয়া পতা মাইকী হয় ঘৰ ক'ত কি কথা কি বতৰা তাইতো মিছা পলোভন নামো দি থাকিব পাৰে দেই তাই যাওঁতে ৰেচন কাৰ্ডখন লৈ গৈছে মোৰ যিখন ৰেচন কাৰ্ড সেই কাৰ্ডখনৰ নাম মোৰো আছে ৰেচন কাৰ্ডখন মই অলৰেডি চিভিল আইচ ডি অ বাইদেউক কৈ পিনি তেতিয়া মই মোৰ ছোৱালীজনীলৈ অল কমপ্লিট ব্লক কৰাই দিলোঁ চিভিল আইচ ডি অ' বাইদেউৰ লগে লগে একচেপ্ট কৰিছে ছাপ্লাই অফিচত দি দিছে আপুনি চিন্তা কৰিব নালাগে ছোৱালীজনীৰ নাম মোৰ মাজু ছোৱালীজনীৰ নামত কাৰ্ডখন ইছ্যু হৈ যাব ৰেচন কাৰ্ডখন অলৰেডি মই থানাৰ এজাহাৰ কপি আপোনাৰ পেপাৰ এডভাৰটাইজ প্ৰতিদিন পেপাৰ এডভাৰটাইজ সব দিছোঁ লগে লগে ব্লক কৰি দিছে মাইকী বান্ধৱী আৰু যাওঁতে অৰিজিনেল ডকুমেণ্টছখিনি তাইৰ ভাগৰ আধাৰ কাৰ্ড ভোটৰ কাৰ্ড চব মোৰ ওচৰতে আছে মোৰ পৰা সেই আধাৰ কাৰ্ডটো জেৰেছ কপি পিনি চুৰ কৰি লৈ গৈছে গংগা দাসে আধাৰ কাৰ্ডটো জেৰেছ কৰি চুৰ কৰি লৈ গৈছে ডকুমেণ্টছটো তাই আৰু এতিয়া মই নিউজ চেনেলৰ যোগেদিও কৈছোঁ গংগা দাসে মোৰ টাইটেলটো লিখিব নালাগে গংগা দাস টাইটলটো লিখিব নালাগেই তেওঁ যিটো মাঘৰ ঘৰৰ নাম আছিলে গংগাৰ তামাং সেই টাইটলটো লিখক আৰু মই এইটো ক'ৰ্টত এখন ক'ৰ্টত নটিফিকেশ্যন এখন দি পিনি আইনী প্ৰক্ৰিয়াত তেনেকুৱা ধৰণৰ হয় মইতো ইমানখিনি নাজানো এডভোকেটৰ লগত কথা পাতি পিনি মোৰ টাইটেলটো ওৰাই দিবলৈ ক'ব লাগিব নহয় সেই টাইটলটো লৈ পিনি মোৰ টাইটলটো লৈ ক'ৰবাত কিবা ঘটনা কৰি দিব ন পিছততো সেই মানে সেই মানুহঘৰ বা সেই য'ত কৰ্মৰত আছে মোক বিচাৰিব ন যে আপোনাহে মাইকী মানুহ সেইকাৰণে মই চব পিনৰ পৰা ক্লিয়াৰ ক্লিয়াৰ হৈ থাকিব বিচাৰোঁ আপুনি বুজিছে কথাটো চব পিনৰ পৰা মই অলৰেডি চব পিনৰ পৰা ক্লিয়াৰ মই সকাম পাতিবলৈ লৈছোঁ যদি নিজৰ মাইকী মানুহগৰাকীক হা নিউজত লাইভ কৰি পিনি তাতকৈ কিবা ডাঙৰ কথা আছেনে আৰু ওচৰৰ চাগে মানুহেতো আপোনাক চাই বহুত কথা শুনাইছে ওচৰৰ মানুহেতো কিমান কথা শুনাব এগৰাকী মহিলা ৰাতি যদি ঘৰত নোকোৱাকৈ যদি মন দিয়ে তাতো গৈ পিনি এৰাতি কাৰণে শুই থাকে মানুহেতো বেয়া বুলিয়ে পাৰিব ন ভাল চকুটো কেতিয়াও নাচায় আজি এই মহিলাগৰাকী ছমা নাই হ সেইটো কেনেকুৱা কথা ওলালেগৈ আৰু এইটো মহিলাগৰাকীৰ প্ৰেমৰ পৰিলে এইগৰাকী তাৰ প্ৰেমৰ উজানটো যে পৰাগ শৰ্মাকো উলিয়াই দিম আৰু গংগা দাস ওৰফে গংগা তামৰ পৰাগ শৰ্মা ঘৈণীয়েক থানালৈ আহিব লাগিব দুয়োটাক এৰেষ্ট কৰাৰ পিছত পৰাগ শৰ্মা ঘৈণীয়েক তাৰ বাপেক মাক কোন আহে থানালৈ মাতিম মই নামাতোঁ পুলিচে মাতিব তেওঁ যদি ৱাইফ আছে আকৌ আপোনাৰ লগত এই সি এটা সাংঘাতিক বস্তু পৰাগ শৰ্মা ওৰফে গগন শৰ্মা তেওঁৰ মাত বিৰাট মিঠা হা সি আগতে মানে আজি এইগৰাকীৰ বিয়া নপতা আগে এগৰাকী বিয়া পাতিছিলে এসপ্তাহমান থাকিলে চিলা ধেমাজি ছাইডৰ থানাত কেচ চেচ লগোৱাই পিনি ছোৱালী লৈ গুচি গ'ল মাকেহঁতে তাৰপাছত এইগৰাকী সি বিয়া পাতিলে তাৰ পৰাগ শৰ্মা ওৰফে গগন শৰ্মা সহুবাৰী কিন্তু এইখন দৰ্জা মানে সীমাকে তাই এই পায় এই পায় মই নিজৰ যোগেদিটো পৰাগ শৰ্মা ঘৈণীয়েকো কৈছিলোঁ যদি নিউজটো পাওঁ মোৰ লগত যোগাযোগ কৰ ওচৰৰ মানুহ তই কথাটো গম পাবি পৰাগ শৰ্মাই আকৌ মোক মাতিছিলে তেওঁলোকৰ ঘৰলৈ মই অপৰাধীটো ঘৰলৈ কেলে যাম আকৌ পৰাগ শৰ্মাই মোক মাতিছিলে তেওঁলোকৰ ঘৰলৈ যে আপুনি আহা ঘৰতে কথাটো পাতোঁ ফ্ৰেছ মই তোক তোৰ ঘৰলৈ মই কেলৈ যাম আকৌ এটা ক্ৰিমিনেলৰ ঘৰলৈ মই কেলৈ যাম তোক মই লগ কৰিবলৈ আছোঁ তাত থানাত লগ কৰ এছ পি অফিচত লগ কৰ মই তোৰ এছ পি অফিচত মতা হৈছিলেতো তাত ফ্ৰেছ লগ কৰক আহি পেনি তাৰ দম আছে তাতো মই যদি তাৰ যদি দম আছে যদি আহক অ'পেনলি চেলেঞ্জ কৰিয়ে কৈ আছোঁ অ'পেনলি সি কি ভাবিছে মোক ভাবিছোঁ ভাংকুটনা মাৰি পাইছিলে হে সি মানে মানে সাপ হৈ খুটি আৰু বেজ হৈ জাৰি দিছিলে মোক এতিয়া তাক মোৰ অভিমন্নক যে বধ কৰিছিলে যে বধ কৰি পিনি তাক ৱাইটাৰ দিব লাগিব দুয়োটাকে ভৰাম আৰু দুয়োটাকে ভৰাই পিনি তাৰ মিছেছ আহিব মিছ থানালৈ আহিব পুলিচে মাতিব থানালৈ অহাৰ পিছত দুইটাকে মই হেণ্ডৰ টেমাৰ এটা বেগত লৈ ফুৰিছোঁ মই নিজে ফুট দি দিম দুইটাকৈ ফুট দি মিডিয়া মিডিয়াৰ দাদাহঁতকো কৈ থোৱা আছে লাইভ শ্ব' হ'ব বোলে মেডিয়া দি চপ ফুট দি পিনি দুইটাকৈ ঘৈণীয়েকো থাকিব তাৰ আগৰজনীক ঘৈণীয়েক চি লওক মোক সেইজনী মাইকীক মই নলওঁ মই কেলৈ ল'ম সেইজনী জোঠা এজনী মাইকীক মই কেলে ল'ম এটা মতাৰ লগত হোৱা মই মাইকী মই কেলৈ ল'ম হা সেইটো যদি মই ল'ম মানুহে মোক হাঁহিব ত মা মন নাপালো বুলি ক'ব হা মোক হাঁহিব মোৰ ল'ৰা ছোৱালীকেইটাও হাঁহিব মই ছোৱালীকেইজন ধুনীয়াকৈ থাকিম মোৰ খাবলৈ ববলৈ নাই নে পিন্ধিবলৈ নাই চব পিন্ধনৰ পৰা আছোঁ মই হা মাইকী খাবলৈ পোৱা নাই নে পিন্ধিবলৈ পোৱা নাই তেওঁ ফেশ্বন তেওঁ ফেচবুকৰ নাম আছিলে ৰাধিকা চাৰ্চ কৰিলে আপোনালোকেও পাব ৰাধিকা দেৱী দাস ৰাধিকা দেৱী দাসৰ এটা নিউজ চেনেলটো কৈ দিছোঁ দেই ৰাধিকা দেৱী দাসৰ অৱস্থা এইটো কম তাই এনেকুৱা টাইপৰ মানুহ আৰু তাতে একাউণ্ট চলাই আছে গংগা দেৱী তামাং কছাৰী সেইটোতো আপোনালোকে চাৰ্চ কৰি চাব পাৰে তাৰ নেচাৰেলটো কেনেকুৱা বস্তু এটা খাতনাক বস্তু হয় সাপক বিশ্বাস কৰিব আপোনালোকে এই ৰাধিকা দাস ওৰফে গংগা দাস হা এই মানুহগৰাকীক বিশ্ব বিশ্বাস নকৰিব মই একদম চেনেলৰ যোগেদি আপোনালোকক ভালে ভালে কৈ দিছোঁ কথাটো আৰু যদি কোনোবাই আশ্ৰয় দি থৈছে কামৰ কাৰণে নিজে দিয়ে কৰি থৈছে এই মহিলাগৰাকী খেদক অসমৰ ভিতৰত ৱান টেড মহিলা হৈ আছে মহিলাৰ নামত কলংকিত নাৰী হয় জানি নাৰী নাম নাৰী বুলি কোৱা মানুহেই নহয় এজনী নাৰী নামত কলংকিত নাৰী হয় মই আজি ডাইৰেক্ট কৰি দিছোঁ আপোনালোকৰ আগত আৰু যিখিনি অডিয়েঞ্চে চাই যে আপুনি শেষত মানে অনুৰোধ কি কিবা কৰিব বিচাৰিব নে বা ক'ব বিচাৰিব নেকি আপোনাৰ ফালৰ পৰা মোৰ পিনে পোৱা মই অডিয়েঞ্চক এইটোৱে কৈছোঁ যাতে মোৰ লিখা ঘটনা বহুতৰে হয় তেওঁলোকেতো আহিবলৈ বহুতে লাজ কৰে বা হেৰি কৰে সেইকাৰণে মই অনুৰোধ কৰিছোঁ কাৰোবাৰ ঘৰত যদি মানে কিবা কামত যদি নাজানি পেনি মহিলাগৰাকী চকু পানীৰ বোৱাত এক নম্বৰ গংগা দাস ইমান মিছা কথা কৈ দিব ন মানুহে সঁচা বুলি কৈ দিব ইমান চকু পানী টুকি নহয় ইমানকৈ কৈ দিব নহয় আৰু ভাবিব মানুহে এদিনা মানুহে এই মানুহজনীৰ সত্য আছে কিন্তু এই মানুহগৰাকী মোৰ গোটেইখন মেছেজহে আছে পাঁচশ ওপৰত মেছেজো আছে প্ৰমাণ প্ৰমাণ নথোৱাকৈ কাৰোবাক লাইফত চেলেঞ্জ দিব পাৰে নেকি ওপৰত মোৰ কেচ হৈ যাব ন মোৰ ওপৰত হেম্পাৰ হৈ যাব মই লাইফত ডাইৰেক্ট ডাইৰেক্ট চেলেঞ্জ দি আছোঁ আৰু পৰাগ শৰ্মা ওৰফে গগন শৰ্মাক যে তাক মই তাকুৰি ঘোঁৰা ক'লে ঘূৰাই দিম তাকুৰি ঘোঁৰা ক'ত তোক ঘূৰাই দিম ঐ পৰাগ শৰ্মা ওৰফে গগন শৰ্মা তোক মইতো হাই কৰ্ট কেছো কৰিম তোৰ ওপৰত মাইকুপৰাটো কৰিম মই এইখিনি উকিলত অলৰেডি কথা কোৱা হাই কৰ্ট উকিলাক অলৰেডি কথা পাতি থোৱা আছে একপিনৰ পৰা হাৰি নাযাওঁ আৰু পৰাগ শৰ্মা ওৰফে গগন শৰ্মাই যে মানুহজনী বিকি বিকি দিবও পাৰে সেইটো বৰ ডকাইত টাইপৰ মানুহ পৰাগ শৰ্মা ওৰফে মানে গগন শৰ্মা সেনেকুৱা ইমান ডকাইত টাইপেই থাকিব ন লোকৰ এটা পৰিয়াল ধ্বংস কৰা মানে কিমান ডাঙৰ কথা লোকৰ এখন সংসাৰ ছোৱালীকেইজনীক মাকৰ পৰা কাঢ়ি আনি পিনি সি প্ৰলোভন দিয়া চাকৰি প্ৰলোভন দিছিলে পৰাগশৰ্ম গগন শৰ্মাই তোমাক মই কামো ভৰাই দিম বুলি এখন আইনেও এটা পৰিয়ালক সংসাৰখন ভাঙি নিদিয়ে তেওঁৰ লগত যে কথা পাতিছিল লাষ্ট মেছেজটো কি আছিলে লাষ্ট মেছেজটো আহি পিনি মোক ডাইৰেক্ট লগ কৰিবই মোক ফোনত কথা মোৰ লগত যোগাযোগ কৰিব চব মই সুবিধা কৰি দিম আৰু পৰাগ শৰ্মাই মাইকী মানুহক লৈ তেখেতৰ গাড়ীত ইলেকশ্যনৰ আগত ইলেকশ্যন ডিউটি মাৰি আছিলে দেই ইলেকশ্যনৰ আগত মাইকী মানুহক যোৰহাটৰ পৰা ৰিচিভ কৰি গোলাঘাট হৈ পিনি ফৰকাটিঙত থৈ গৈছে আৰু ফৰকাটিঙত মাইকী মানুহে বন্ধু এটা ভাল বন্ধু মাইকী মানুহৰ সি বিয়া বতাহ লোৱা হয় মই ফোন নাম্বাৰটো পাই গ'লো নাম্বাৰ কৰি ক'ত লাগিছে বোলে ফৰকাটিঙত লাগিছে তুমি বোলে তাই ল'ৰাজনে কৈছে বোলে দাদা এনেকুৱা এনেকুৱা কথা বোলে মাইকী মানুহগৰাকীয়ে আমাৰ ঘৰত থাকিবলৈ আশ্ৰয় বিচাৰিছিলে তাই মইতো বিয়া পতা মানুহ মইতো ফেচবুকৰ ফ্ৰেণ্ডশ্বিপ হয় মই মাইকী মানুহজনী ফটকে যদি ৰাখি দিওঁ মোৰ ঘৰতো যদি হুলস্থুল হ'ব তেতিয়া মই ক'লোঁ মোক কাহিনীটো এনেকুৱা এনেকুৱা দেই বোলো তাই পলাই গৈ পিনি আশ্ৰয় বিচাৰি পৰিছে সেনেকুৱা অৱস্থা হৈছে অলৰেডি পুৰুষ আছে হা আৰু সেই ভাইটিহঁতকো মই কৈছোঁ ভাইটিয়ে ঘটনাটো মোৰ ওপৰত এনেকুৱা হ'ল এনেকৈ ভাইটির ভাইট কো মানে এনেকা অবস্থা সেই কারণে এই পৰা যে একদম সাৱধানে থকা ভাল এই নহয় একদম ঘটনা কারো আগে যদি দি থৈছে নহয় ডাঙৰ ঘটনা থৈ যাব ডাঙৰ ঘটনা কৰি মানে কি ঘটনা থৈ যাব কাৰোবাকত যদি আশ্ৰয় দি থৈছে বা কাৰোবাক কিবা কামত যদি নিয়োজিত কৰি থৈছে মইতোতো সেইটো সময়তটোতো মইতো পুলিচৰ আগততো মই ক'ব নোৱাৰিম যাক নধৰিব তাক নধৰিবতো মই ক'ব নোৱাৰিম ন পুলিচৰ তদন্তত যাব ন বস্তুটো পুলিচে আইনৰ মাজত সেই যিটো ষ্টেপ কৰিব তেওঁলোকে কৰিব মই তাৰ মাজতো কোনো মাতিব নোৱাৰিম মই ন মোক লাগে মানুহ গংগা দাসক লাগে গংগা পৰাকশমাকক এৰেষ্ট কৰাম আৰু ইয়াৰ মাজত এজনী মহিলা জড়িত হৈ আছে গংগা দশৰ চিনাকি হয় তিতাবৰ বেছি তিনিআলিছৰ ঘৰ তেওঁ ঘৰত আশ্ৰয় লৈ আছিলে মনৰ গোহাঁই ঘৰত আৰু মনৰ গোহাঁই ঘৰৰ পৰা ৰাতি পলুৱাই দিলে গংগা দাসক তিনিচুকীয়াৰ পৰা পলাই আহি পিনি তাতোকো আশ্ৰয় লৈ আছিলে আৰু এই বস্তুটো গগন চামাৰ লগত পেকিং থাকিব লাগিব পেক নথকাকৈ এই খেলটো কেনেকৈ হ'ব চব আতালৈ আহিব চব তদন্ত আতালৈ আহি যাব পুলিচে সোধা কথাটো মোক সঁচা কথাখিনি কৈ যাব লাগিব ন মইতো বিপদত পৰিব নোৱাৰোঁ ন আৰু মোৰ ছোৱালীকেইজনী ষ্টেটমেণ্ট আছে ছয়খিনি মোৰ লগত আছিলে নহয় ছয়খিনি আই উইটনেছ এতিয়া হৈ যাব আৰু মোৰ এজনী ছোৱালী নাবালক হয় আৰু নাবালক ছোৱালীজনীয়ে যদি কেছ দিয়া সম্ভৱ হেভি কেছ হয় এজনী মা যিজনী মিছৰিটি ইজনী সোতৰ বছৰ নাবালক ছোৱালীজনীয়ে কৈছে মই কেচ কৰিম বোলে মাক মোৰ পিন্ধা কেচ যাবই যাবই নাবালকৰ ওপৰ পৰাও মাকে জীৱনত মানে কন্যাই মাক দিয়া শুনিছা নেকি ৰেকৰ্ড হ'ব ঠিক আছে আমি সামৰি দিওঁ আৰু ময়ো বিচাৰোঁ যে আপোনাৰ যিমানখিনি সমস্যা হৈ আছে সেইখিনি সোনকালে যাতে সমাধান হওক দুখীয়ে যাতে শাস্তি পাওঁ যিমানখিনি সেইটোৱে মই বিচাৰোঁ আৰু বাকীখিনি আপোনালোকৰ শুনি কেনেকৈ লাগিছে কমেণ্ট কৰিব ভিডিঅ'টো বহুত শ্বেয়াৰ কৰিব মতামতটো জনাব আপোনালোকে কি তেওঁ কথা শুনি শুনি কেনেকুৱা পাইছে বা কি কি আপোনালোকৰ বিচাৰ মতামত থাকে ন কমেণ্টত জনাব আৰু যদিহে আমাৰ এপিচডবিলাক ভাল পাই আছে আমাৰ চেনেলটোৰ পৰা ছাবস্ক্ৰাইব কৰি দিব নমস্কাৰ